এখনই আমার গাঁওখন স্কুলে বেছে সৰু সৰু ল'ৰা ছোৱালীবোৰে খেলি আছে ৰাস্তাত খেল ধেমালি কৰিছে বিকিয়ে ড্ৰেচ মাৰি আছে হাই হেল্ল' নমস্কাৰ মই নতুন ইউটিউব চেনেললৈ আপোনালোকক স্বাগতম কাউলীয়া ল'ৰা কাউলীয়া ব্লগ ভিডিঅ' পাব ধুনীয়া ধুনীয়া তো নতুন চেনেল এইটো চেনেলটো যিমান পাৰে শ্বেয়াৰ কৰিব চেনেলটো ছাবস্ক্ৰাইব কৰিব মানে আপোনালোকে ছাপৰ্ট কৰিলে আগবাঢ়ি যাব পাৰিম তো চাওক য'ত ভিডিঅ'টো বনাই আছোঁ লোকেশ্যনটো চাওক এইফালে একদম পুৰা পানী ধুনীয়া টাইট এইফালে একদম পুৰা সেউজীয়া পৰিৱেশ পোন্ধৰ আগষ্টের পতাকা উত্তোলন করে আছো এইফালে শিবু শিবু পুরা শিবুদের যাব লাগবে।